আজি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ বি এডৰ কমন এণ্ট্ৰেঞ্চ টেষ্টৰ ৰিজাল্ট দিছে, য'ত কাট অফ হৈছে 15। ইয়াৰ পৰা জানিব পাৰি যে বেছিভাগ ল'ৰা ছোৱালীয়ে বহুত বেছি নাম্বাৰ পোৱা নাই, তেওঁলোকে কম নম্বৰ পাইছে, গতিকে সেয়ে অনুসৰি পেলাই কাট অফ হৈছে 15। সেইবাবে আপোনালোকে যিসকলে কোৱালিফাই হৈছে, প্ৰথমতে আপোনালোকে চৰকাৰী অনুষ্ঠানবিলাকত এপ্লাই কৰিব, তাৰপিছতে গভমেণ্ট যিবিলাক NCTE থাকে, NCTE ৰিকগনাইজ কলেজ থাকে, সেইবিলাকত আপোনালোকে এপ্লাই কৰিব, তাৰপিছতে সম্পূৰ্ণ প্ৰাইভেটবিলাকত এপ্লাই কৰিব। কিয়নো একেবাৰে প্ৰাইভেটবিলাকত দাম বহু বেছি হৈ যায়, চৰকাৰী তুলনাত বহু বেছি হয়। আহকচোন বাৰু চাওঁ আমি এতিয়া অসমৰ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত বা উজনি অসমত কি কিনো NCTE ৰিকগনাইজ প্ৰাইভেট কলেজ আছে। ইয়াত প্ৰথমতেই নাম ল'ব পাৰি NCTE ৰিকগনাইজ অৰ্থাৎ নেশ্যনেল কাউন্সিল ফৰ টিচাৰ এডুকেশ্যন ৰিকগনাইজ বি এড কলেজসমূহ হৈছে ধেমাজি পোষ্ট গ্ৰেজুৱেট ট্ৰেইনিং কলেজ, তাত 50টা ছিট আছে বি এডৰ বাবে। ইয়াৰ পিছত বিহপুৰীয়া PG ট্ৰেইনিং লখিমপুৰ, ইয়াত আছে 50টা ছিট। ইয়াৰ পিছতে আছে নামৰূপ কলেজ অফ টিচাৰ এডুকেশ্যন ডিব্ৰুগড়, তাতো আছে 50টা ছিট। ইয়াৰ পিছতে আছে কলেজ অফ টিচাৰ এডুকেশ্যন তিনিচুকীয়া, তাত আছে 50টা ছিট। আনহাতে 5 নম্বৰত আছে ডিগবৈ বি এড কলেজ তিনিচুকীয়া, ইয়াত আছে আকৌ 100টা ছিট। ইয়াৰ পিছতে যোৰহাটত আছে কমলা বেজবৰুৱা মেমৰিয়েল কলেজ অফ টিচাৰ এডুকেশ্যন যোৰহাট, ইয়াত 50টা ছিট আছে। ইয়াৰ উপৰিও লখিমপুৰত আছে লখিমপুৰ পোষ্ট গ্ৰেজুৱেট ট্ৰেইনিং কলেজ, ইয়াত আছে 50টা ছিট। ইয়াৰ পিছত আছে ঢকুৱাখানাৰখনত 100টা ছিট কলেজ অফ টিচাৰ এডুকেশ্যন। ইয়াৰ পিছত আছে শিৱসাগৰত শিৱসাগৰত থকাখনৰ নাম হৈছে শিৱসাগৰ কলেজ অফ টিচাৰ এডুকেশ্যন, তাতো আছে 50টা ছিট। আপোনালোকে চৰকাৰীবিলাকত যদি এডমিশ্যন লোৱাৰ সুবিধা নাপায়, তেতিয়া এই অনুষ্ঠানবিলাকত আপোনালোকে এপ্লাই কৰিবৰ সুবিধা পাব, আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াৰ পিছতেই আপোনালোকে সম্পূৰ্ণ প্ৰাইভেটবিলাকত এপ্লাই কৰিব। কিন্তু এটা কথা যে সেইবিলাকো সেই চৰকাৰী অনুষ্ঠানবিলাক বা চৰকাৰী টিচাৰ এডুকেশ্যনবিলাকৰ অন্তৰ্গত হ'ব লাগিব, গতিকে ভালদৰে পঢ়া শুনা কৰিব। ইয়াৰ পিছতো আপোনালোকে সুযোগ আছে, বিভিন্ন চৰকাৰী চাকৰি ওলাই থাকে, সেইবিলাকৰ কাৰণে পঢ়া শুনা কৰিব, নিশ্চয় ভাল ফল লাভ কৰিব। কষ্ট কৰিব কিন্তু ফলৰ আশা নকৰিব, কষ্ট কৰিব ফল যি হয় হ'ব, তেনেদৰে ধৰি পেলাই সদায় পঢ়া শুনা কৰিব, নিশ্চয় ভাল ফল পাব। ধন্যবাদ।